নমস্কাৰ বন্ধুসকল, জ্ঞানবাৰ্তা পৰিয়াললৈ সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে আমি অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টৰ কথা আলোচনা কৰি আছোঁ। নলবাৰী ডিষ্ট্ৰিক্টৰ কথা, গোৱালপাৰা ডিষ্ট্ৰিক্টৰ কথা, দৰং ডিষ্ট্ৰিক্টৰ কথা ইতিমধ্যে আলোচনা কৰা হৈছে। যদি ভিডিঅ'কেইটা চোৱা নাই, মই ডেস্ক্ৰিপশ্যনত লিংকটো দি দিওঁ, আপোনালোকে চাই ল'ব। আজি আমি আলোচনা কৰিম তামোলপুৰ ডিষ্ট্ৰিক্টৰ কথা, নতুনকৈ যিখন আমাৰ হৈছে তামোলপুৰ ডিষ্ট্ৰিক্টৰ কথা আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাওক, যদি ভাল লাগে প্লিজ লাইক কৰিব, আৰু যদি চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব। এতিয়া হওক তামোলপুৰ ডিষ্ট্ৰিক্ট, এইখন তামোলপুৰ বুলিও কয়, TAMULO লেখে কিছুমানত, তামোলপুৰ ডিষ্ট্ৰিক্ট বুলিও কয়। এইখন হ'ল আমাৰ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনত পৰা এখন ডিষ্ট্ৰিক্ট আমাৰ অসমৰ, আৰু এইখন হ'ল নৰ্থ ইষ্টাৰ্ণ ষ্টেট ইণ্ডিয়াৰ ভিতৰত, ইণ্ডিয়া যি নৰ্থ ইষ্টাৰ্ণ ষ্টেট তাৰ অন্তৰ্গত এখন ডিষ্ট্ৰিক্ট। আৰু এইখনৰ হেডকোৱাৰ্টাৰ হ'ল তামোলপুৰৰ, হেডকোৱাৰ্টাৰ হ'ল তামোলপুৰতে। আৰু এইখন হ'ল আমাৰ অসমৰ 35 নম্বৰ ডিষ্ট্ৰিক্ট, 35 নম্বৰ ডিষ্ট্ৰিক্ট অসমৰ, আৰু বাক্সা ডিষ্ট্ৰিক্টৰ পৰা ছেপাৰেট কৰি তামোলপুৰ ডিষ্ট্ৰিক্টখন গঠন কৰা হৈছে। অৰ্থাৎ আগতে যি আমাৰ বাক্সাৰ তামোলপুৰ চাব ডিভিজন আছিল, সেই চাব ডিভিজনটোক লৈ তামোলপুৰ ডিষ্ট্ৰিক্টখন গঠন কৰা হৈছে। এতিয়া আহক বাকীখিনি, আমাৰ কেতিয়া তামোলপুৰ ডিষ্ট্ৰিক্টৰ গঠন হয় কি হয় গোটেইখিনি জানিম। এইটো চাওক, অন 23 জানুৱাৰী 2022 তামোলপুৰ ৱাজ ফৰ্মেলি ক্ৰিয়েট। আমাৰ 23 জানুৱাৰী 2022 চনত তামোলপুৰ ডিষ্ট্ৰিক্টখন ফৰ্মেলি ক্ৰিয়েট হৈছে। আৰু এইখন হ'ল আমাৰ অসমৰ 35 নম্বৰ ডিষ্ট্ৰিক্ট আৰু BTRৰ 5 নম্বৰ ডিষ্ট্ৰিক্ট। এইটো মনত ৰাখিব, BTRৰ কিমান নম্বৰ ডিষ্ট্ৰিক্ট তামোলপুৰ, এনেকৈ আপোনালোকৰ কুৱেশ্যন আহি যাব পাৰে। এইটো হ'ল BTRৰ 5 নম্বৰ ডিষ্ট্ৰিক্ট আৰু অসমৰ 35 নম্বৰ। গতিকে বন্ধুসকল, যদি ভিডিঅ'টো চাই আছে প্লিজ লাইক কৰিব আৰু শেষলৈকে ভিডিঅ'টো চাই থাকক। আমাৰ এই পপুলেশ্যনৰ ফালৰ পৰা যদি চাওঁ, যদিও 2021 চনৰ এইটো চেঞ্চাছ, মানে যিখিনি এৰিয়া তামোলপুৰৰ আণ্ডাৰ পৰিছে সেইখিনিৰ চেঞ্চাছৰ এইটো ডিটেইলছ, কাৰণ 2011ৰ পিছত যিহেতুকে চেঞ্চাছ হোৱা নাই আৰু ডিষ্ট্ৰিক্টখন ফাউণ্ড হৈছে আমাৰ কেতিয়া, 2022 চনত। কিন্তু আমাৰ যিখিনি আণ্ডাৰ পৰে তামোলপুৰৰ সেইখিনিৰ ডিটেইলছ আছে ইয়াত। পপুলেশ্যনৰ ক্ষেত্ৰত হ'ল আমাৰ 389,150 পিপুলছ আমাৰ তামোলপুৰৰ আণ্ডাৰত আহে। আৰু চিজুৱেল কাষ্ট SC আৰু ST চিজুৱেল ট্ৰাইবছ, এইখিনি হ'ল আমাৰ 42,246, অৰ্থাৎ 10.86% আমাৰ SC আৰু ST পৰে এই ডিষ্ট্ৰিক্টৰ আণ্ডাৰত। আৰু বাকী যিখিনি 31.17, অৰ্থাৎ 121,321 এইখিনি আমাৰ আদাৰ যি আমাৰ পপুলেশ্যন আছে সেইখিনি বাস কৰে, অৰ্থাৎ যি OBC আছে, জেনেৰেল আছে, MOBC আছে, এইবিলাক পৰে। গতিকে বন্ধুসকল, ভিডিঅ'টো বেছি দীঘলীয়া নহয়, কাৰণ তামোলপুৰ ডিষ্ট্ৰিক্টৰ বিষয়ে বহুত বেছি ডিটেইলছত এতিয়ালৈকে মানে এইখিনিয়ে পোৱা গৈছে। গতিকে আপোনালোকৰ ওচৰত এইখিনিয়ে মই দাঙি ধৰিছোঁ। যদি কিবা আপোনালোকৰ বিশেষ মানে সেই আছে, যদি তথ্য আছে মোক কমেণ্ট কৰি জনাব কি তথ্য আছে, কেনেকুৱা তথ্য আছে, মই আগলৈকে ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আজিলৈ ইমানে বন্ধুসকল, বাই বাই।